এছ পি চিংলা কনষ্ট্ৰাকশ্যন প্ৰাইভেট লিমিটেড নামৰ কোম্পেনীটোৱে লখিমপুৰ আৰু মাজুলীক সংযোগ কৰি যি দুখনকৈ পকী দলং নিৰ্মাণ কৰি আছে সেই পকী দলং দুখনৰ এইখন দ্বিতীয়খন দলং প্ৰথম দলংখন মাজুলীৰ চেলেকঘাটত নিৰ্মাণ কৰা হৈছে সেই দলংখনৰ মুঠ দৈৰ্ঘ্য হৈছে সাতশ দুই মিটাৰ ইতিমধ্যে সেই দলংখনত গাৰ্ডাৰ উঠোৱা কাম কৰি থকা হৈছে আৰু আপোনালোকে দেখা পোৱা এইখন দ্বিতীয়খন দলং এই দলংখন লখিমপুৰৰ ধূনাগুৰি ঘাটত নিৰ্মাণ কৰা হৈছে আৰু যিখন নদীৰ ওপৰত এই দলংখন নিৰ্মাণ কৰি থকা হৈছে সেই নদীখনৰ নাম হৈছে সোৱণশিৰি নদী আৰু আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ লখিমপুৰৰ যি খনিকৰ গাঁও খনিকৰ গাঁওখনৰ পৰা মাজুলীৰ আউনীবাৰীৰ চাপৰিলৈকে এই দলংখন নিৰ্মাণ কৰা হ'ব এই দলংখনৰ মুঠ দৈৰ্ঘ্য হৈছে দুহেজাৰ চল্লিছ মিটাৰ আৰু এই দলংখন নিৰ্মাণ কৰিবৰ কাৰণে চৌষষ্ঠিটাকৈ খুটা নিৰ্মাণ কৰা হ'ব ইতিমধ্যে পঞ্চাছটাতকৈ অধিক তেওঁলোকে যি ৱেল ফাউণ্ডেশ্যনৰ কাম কৰি আছে সেই ৱেল ফাউণ্ডেশ্যনৰ কাম কৰিছে অৰ্থাৎ ফিফটি প্লাছ ৱেল ফাউণ্ডেশ্যনৰ কাম তেওঁলোকে কৰিছে আৰু দেখা পাইছোঁ দুটা পিয়েৰ দূনাগুৰি ঘাটৰ পৰা খনিকৰ গাঁওখনলৈকে দুটা পিয়েৰ নিৰ্মাণ কৰিছে আৰু প্ৰায়খিনি তেওঁলোকে ৱেল কেপ নিৰ্মাণ কৰিছে ৱেল কেপ নিৰ্মাণ কৰাৰ পাছত পিয়েৰ নিৰ্মাণ কৰিবৰ কাৰণে ৰ'দ গাঁঠি আছে মই আকৌ এবাৰ আপোনালোকক দেখুৱাইছোঁ আপোনালোকে চাওক দুটা পিয়েৰ ইতিমধ্যে তেওঁলোকে নিৰ্মাণ কৰিছে আৰু বহুকেইটা পিয়েৰ তেওঁলোকে আধা আধাকৈ নিৰ্মাণ কৰিছে আৰু পিয়েৰ নিৰ্মাণ কৰিবৰ কাৰণে ৰ'দ গাঁঠি থোৱা দেখা গৈছে মই দেখুৱাই আছোঁ আপোনালোকে চাওক ধূনাগুৰি ঘাটৰ পৰা খনিকৰ গাঁওখনলৈকে এনেদৰেই তেওঁলোকে কাম কৰি আছে আৰু বৰ্তমান তেওঁলোকে সোৱণশিৰ নদীখনৰ বুকুত কাম কৰি আছে যিহেতু বাৰিষা সমাগত সেয়েহে তেওঁলোকে বাৰিষাৰ আগমুহূৰ্তলৈকে নদীখনৰ বুকুত কাম কৰি আছে ৱেল ফাউণ্ডেশ্যনৰ কাম কৰি আছে ৱেল কেপ নিৰ্মাণ কৰি আছে এনেদৰেই তেওঁলোকে নদীখনৰ বুকুত কাম কৰি আছে আৰু আপোনালোকে যে দেখা পাইছে এই পিয়েৰটো এই ইয়াতে যি ৰ'দ গঠা হৈছে আপোনালোকে দেখাই পাইছে ইয়াতে আপোনালোকে চাওক এই তলত আপোনালোকে যিটো ঘূৰণীয়াকৈ দেখা পাইছে সেইটোৱে হৈছে ৱেল কেপ আৰু ৱেল কেপৰ ওপৰত পিয়েৰ নিৰ্মাণ কৰে কৰা হ'ব পিয়েৰ নিৰ্মাণ কৰিবৰ কাৰণে এনেদৰে তেওঁলোকে ৰ'দ গাঁঠি থৈছে যিমানখিনি খনিকৰ গাঁওখনৰ পৰা ধূনাগুৰি ঘাটলৈকে এনেদৰে তেওঁলোকে ৰ'দ গাঁঠি থৈছে সকলো মই আপোনালোকক দেখুৱাই আছোঁ আপোনালোকে চাওক আৰু ধূনাগুৰি ঘাটৰ পৰা যিখন নদীৰ বুকুত তেওঁলোকে বৰ্তমান ৱেল ফাউণ্ডেশ্যনৰ কাম কৰি আছে ৱেল কেপ নিৰ্মাণ কৰি আছে আৰু আপোনালোকে এইটো চাওক ইয়াতে দেখা পাইছে এইটো তেওঁলোকে ৱেল কেপ ইতিমধ্যে নিৰ্মাণ কৰিছে তাৰপিছত পিয় নিৰ্মাণ কৰিবৰ কাৰণে এনেদৰে ৰ'দ গাঁঠি থৈছে ইয়াত দেখিছেই আপোনালোকে এনেদৰে তেওঁলোকে কাম কৰি আছে আৰু মই আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ যিহেতু বাৰিষা সমাগত সেয়েহে তেওঁলোকে নদীখনৰ বুকুত কাম কৰি আছে নদীখনৰ বুকুত আৰু কেইবাটাও ৱেল ফাউণ্ডেশ্যনৰ কাম কৰিবলগা আছে সেইখিনি বৰ্তমান কৰিব পৰা নাই যিহেতু নৈখনৰ গভীৰতা বহুত বেছি সেয়েহে তেওঁলোকে কৰিব পৰা নাই এই বছৰ হয়তো সেয়া তেওঁলোকে কৰিব নোৱাৰে যিহেতু বাৰিষা সমাগত কিন্তু অহা বছৰ সেয়া তেওঁলোকে কৰিব পাৰিব আৰু বাৰিষা হ'লেই তেওঁলোকে এই দুনাগুৰি ঘাটৰ পৰা যি খনিকৰ গাঁও এই দেখ দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে চাওক এই ঘাটৰ পৰা খনিকৰ গাঁওখনলৈকে ইয়াতে যিহেতু পিয়েৰ নিৰ্মাণ কৰিবলগা আছে গতিকে তেওঁলোকে পিয়েৰ নিৰ্মাণ কৰিব পাৰিব আৰু পিয়েৰৰ পাছত তেওঁলোকে ৱে পিয়েৰ কেপ নিৰ্মাণ কৰিব পাৰিব আৰু পিয়েৰৰ সমান্তৰালকৈ তেওঁলোকে গাৰ্ডাৰবিলাকো যদি নিৰ্মাণ কৰে আৰু তেওঁলোকে বৰ্তমান যিটো গতিৰে কাম কৰি আছে সেই গতি যদি অব্যাহত থাকে দুহেজাৰ চৌব্বিছ চনৰ ভিতৰতেই তেওঁলোকে মাজুলীৰ চেলেকঘাটত যেনেকৈ বৰ্তমান গাৰ্ডাৰ উঠোৱা কাম কৰি আছে ঠিক তেনেকৈ দুহেজাৰ চৌব্বিছ চনৰ ভিতৰতেই তেওঁলোকে গাৰ্ডাৰ উঠাব পাৰিব এই দলংখনতো তেওঁলোকে গাৰ্ডাৰ উঠাব পাৰিব মই পুনৰ কৈছোঁ বৰ্তমান তেওঁলোকে যিটো গতিৰে কাম কৰি আছে সেই গতি যদি অব্যাহত থাকে আৰু পিয়েৰৰ সমান্তৰালকৈ গাৰ্ডাৰবিলাক যদি তেওঁলোকে নিৰ্মাণ কৰে তেন্তে দুহেজাৰ চৌবিছ চনৰ ভিতৰতে এই দলংখনতো গাৰ্ডাৰ উঠোৱা কাম আৰম্ভ কৰিব পৰা হ'ব সেয়া নিশ্চিত আজিলৈ ভিডিঅ'টো ইমানেই ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এনেকুৱা নতুন নতুন ভিডিঅ' পাই থাকিবৰ কাৰণে কাষত যিটো ঘণ্টা আছে সেই ঘণ্টাটো প্ৰেছ কৰি অল কৰি ৰাখিব থেংক ইউ